আফটাৰনুন এক্সপ্ৰেছৰ সৈতে ষ্টুডিঅত মই পাপৰি জুনমণি ৰাভাৰ ঘৰত CBI দল উপস্থিত হৈছে ঘটনা তদন্তৰ বাবে উপস্থিত হৈছে দলটো মহানগৰীৰ দক্ষিণ গাঁওস্থিত তেওঁলোকৰ ঘৰত CBI দল উপস্থিত হৈছে দিল্লীৰ পৰা যেতিয়া গুৱাহাটীত উপস্থিত হৈছে দলটো CBI দলটোত আছে টেকনিকেল এক্সপাৰ্ট আৰু আজি আন এটা দল আহিছে আন এটা দিল্লীৰ পৰা দল আহিছে কালিৰ দিনটোত এটা দল আহিছিল আৰু তাৰ আগদিনাখন এটা আন এটা দল আহিছিল CBI আৰু ইতিমধ্যে আমি কৈছোঁ যে কেনেধৰণে অনুসন্ধান চলোৱা হৈছে প্ৰথমতে এটা টীম গ'ল জখলাবন্ধালৈ জখলাবন্ধাত উপস্থিত হৈ তেওঁলোকে দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰাৰ সমানে সমানে তেওঁলোকে CIDৰ সৈতে সাক্ষাৎ কৰি CIDৰ সৈতে তেওঁলোকে কথা পাতে যিহেতু নতুনকৈ আকৌ গোচৰ ৰুজু কৰিব কিন্তু আজিৰ দিনটোত তেওঁলোক অৰ্থাৎ CBI এটা টীম উপস্থিত হৈছেহি জুনমণি ৰাভাৰ বাসগৃহত এইখিনিতে উল্লেখ কৰিম যে CIDৰ হাতত যেতিয়া তদন্ত প্ৰক্ৰিয়া আছিল এদিনলৈও জুনমণি ৰাভাৰ বাসগৃহত উপস্থিত হোৱা নাছিল ঘটনাৰ তদন্তৰ বাবে ইতিমধ্যে উপস্থিত হৈছে দলটো মহানগৰী দক্ষিণ গাঁওস্থিত তেওঁলোকৰ যি বাসগৃহ সেই বাসগৃহত উপস্থিত হৈছেহি দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হৈছে দলটো CBIৰ দলটোত আছে টেকনিকেল এক্সপাৰ্ট DSP মনিন্দৰৰ নেতৃত্বত আহিছে CBIৰ দল বাৰ দিন নগাঁৱত থাকিব দলটো জেৰা চলাব অভিযুক্ত সকলো আৰক্ষী বিষয়াকো জেৰা চলাব জুনমণি ৰাভাৰ সৈতে সম্পৰ্ক থকা নকল সোণৰ ব্যৱসায়ীক দলটোৰ তদন্ত নিৰীক্ষণ কৰিব DIJ লাভলি কাটিয়াই এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰাৰ লক্ষ্য লৈছে CBI যিহেতু CIDৰ হাতত এই সমগ্ৰ বিষয়টো CIDৰ হাতত আছিল গোটেই কেছটো CIDৰ হাতত আছিল আৰু বাৰম্বাৰ সকলোৱে বিচাৰিছিল যাতে CBIৰ হাতলৈ যাওক কিছু পলম কিন্তু তাৰ পিছতে CBI যিহেতু নিজৰ হাতত ল'লে আৰু নিজৰ হাতত লৈয়ে বৰ্তমান দেখিবলৈ পোৱা গৈছে যথেষ্ট সক্ৰিয় অৱস্থা আৰু কালিৰ দিনটো জখলাবন্ধা তাৰপিছত নগাঁৱতে থাকিব বাৰ দিন নগাঁৱত থাকিব যিহেতু তাতেই গোটেই কথাখিনি জানিব পৰা যাব গতিকে বাৰ দিন নগাঁৱত থাকিব জেৰা চলাব কেইবাগৰাকীও আৰক্ষী বিষয়া যিহেতু অভিযুক্ত বুলি ইতিমধ্যে কোৱা হৈছে অভিযুক্ত হওক বা নহওক তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে গতিকে তেওঁলোককো সোধা পোছা কৰিব যিয়ে নহওক প্ৰথম কথাটো হৈছে আজি জুনমণি ৰাভাৰ বাসগৃহত উপস্থিত হৈছে গৈ এটা দল CBI এটা দল এই মুহূৰ্তত আমাৰ সাংবাদিক উৎপল হালৈ ফোন যোগে সংযুক্ত হৈ আছে তেওঁৰ পৰা জানিম উৎপল হয় ছাৰ ইতিমধ্যে ইয়াতে ভগৰত্নপুৰ আৰক্ষী চকী যিসকল বিষয়ববীয়া আছে কৰ্মৰত দায়িত্ব থকা আৰক্ষীসকলৰ লগত উপস্থিত হৈছে কিন্তু CBIৰ দল এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই কিছু সময় পিছতে জুনমণি ৰাভাৰ বাসগৃহত আহি উপস্থিত হ'ব আৰু এইখিনিতে যি কথাখিনি উল্লেখ কৰোঁ আজি জুনমণি ৰাভাৰ মৃত্যু হ'বৰ প্ৰায় এমাহ এদিন উকলি গ'ল আৰু এমাহ এদিন পিছত ইতিমধ্যে ইয়াতে CBI দলে পদৰ্পণ কৰিব বুলি আৰক্ষীৰ বিশ্বস্তটো জনাইছে আৰু যিহেতু আৰক্ষীৰ যি স্থানীয় আৰক্ষীৰ লোক উপস্থিত থাকিব লাগে সেয়েহে ভগদত্তপুৰ আৰক্ষী চুকীৰ যিগৰাকী বিষয়া আছে মাইনা দাসৰ নেতৃত্বত এটা দল আহি উপস্থিত হৈছে আৰু জুনমণি ৰাভাৰ যেতিয়া এয়া প্ৰথম পৰ্যায়ত দুৰ্ঘটনা বুলি কোৱা হৈছিলে এয়া দুৰ্ঘটনা আত্মহত্যা নে হত্যাকাণ্ড এয়া CBI তদন্তৰ পিছতে পোহৰলৈকে আহিব কিন্তু দিল্লীৰ পৰা যেতিয়া লাভলীনা কাটনিজা ডাঙৰীয়া আহি উপস্থিত হৈছিলে আৰু তাৰে পৰৱৰ্তী পৰ্যায়ত ইতিমধ্যে বাৰ দিন থাকিব বুলি গম পোৱা গৈছে আৰু বাৰ দিনৰ অন্তত বিভিন্ন তথ্য সংগ্ৰহ কৰিব লাগিলে তেওঁ যদিহে চোৱা যায় বিভিন্ন স্থানত ইতিমধ্যে নগাঁৱৰ বিভিন্ন স্থানত তেখেতে পৰিদৰ্শন কৰিছিলে তাত গৈ তথ্য সংগ্ৰহ কৰিছিলে সমান্তৰালভাৱে যি নগাঁৱত অবাধ আৰু অবৈধ বেহাসমূহ চলি আছিলে সেই কথা পোহৰলৈকে আহিছিলে পূৰ্বে যেতিয়া জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে কিন্তু বহু কথা ন ন তথ্য পোহৰলৈ আহিছিলে বাৰম্বাৰ বহু লোককে কৰায়ত্ব কৰা হৈছিলে সমান্তৰালভাৱে OC এডিচনেল SP SP ইতিমধ্যে ট্ৰেন্সফাৰ দিয়া হৈছে অন্য আজি যিহেতু আমি ইতিমধ্যে কৈছো এই উৎপল যিহেতু এই সমগ্ৰ কথাটোৰ ভিতৰত আছিলে যে জুনমণি ৰাভাৰ যেতিয়া মৃত্যু হৈছিল তাৰপিছত এখন কলা সাম্ৰাজ্যৰ কথা পোহৰলৈ আহিছিল বহু আৰক্ষী বিষয়াৰ নাম উচ্চাৰিত হৈছিল বিভিন্নজনে বিভিন্ন ধৰণৰ গোটেই এটা যেন কাহিনী হৈ পৰিছিল বিভিন্ন ধৰণৰ প্ৰসংগ উত্থাপন হৈছিল বহুখিনি কথা আহিল কিন্তু মূল কথাটোতে উত্তৰ যে আচলতে সেই মৃত্যু কি মৃত্যু আছিল সেয়া এটা হত্যাকাণ্ড হ'ব পাৰে নেকি বা এটা দুৰ্ঘটনা হ'ব পাৰে নেকি সেয়া নিশ্চিত নহ'ল গতিকে সেইবাবে CBI হাতত দিয়া হৈছে কিন্তু কথাটো হৈছে যে CID হাতত যেতিয়া আছিল তেতিয়া জুনমণি ৰাভাৰ বাসগৃহলৈ আহিছিল নে CIDৰ দল বা সেই সময়ছোৱাটো আৰক্ষী কোনো লোক নহা বুলিয়ে মাতৃয়ে কৈছিল কিন্তু আজি CBIৰ এটা দল আহিছে আৰু CBIক হস্তান্তৰ কৰাক লৈ যিহেতু কিছু সন্তুষ্টি লাভ কৰিছে পৰিয়ালটোৱে হয়নে নহয় উৎপল হয় চাওক এই গোটেই কথাখিনি যদি উল্লেখ কৰোঁ CBI দল কিন্তু এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই স্থানীয় আৰক্ষীৰ লগে আহি উপস্থিত হৈছে কিছু সময় পিছত আহি পাব বুলি যোৱাটো নিশ্চিত অহাটো কিছু সময় পিছতে আৰু বেয়াৰ বেছি সময় নহয় খুব বেছি আধা ঘণ্টা বা 20 মিনিট পিছতে আহি এই স্থানত উপস্থিত হ'ব সেয়া নিশ্চিত তথ্য দিছে কাৰণ সেই নিশ্চিত তথ্যটো এইকাৰণে পোৱা গৈছে যে স্থানীয় আৰক্ষী থানাৰ লোক উপস্থিত হৈছে আৰু তেখেতসকলে বিশেষভাৱে ইয়াতে তেখেতসকলক সহায় সহযোগিতা কৰিব আৰু এইখিনিতে আপুনি যিখিনি কথা উল্লেখ কৰিছিলে আমিও বাৰম্বাৰ সেই কথা উল্লেখ কৰিছিলো যে যি সময় দুৰ্ঘটনা সংঘটিত হৈছিলে তাৰে পৰৱৰ্তী পৰ্যায়ৰ পৰা নগাঁৱৰ কোনো উচ্চপদস্থ বিষয়াই হওক বা যি নগাঁৱে হওক গড়মূৰাত তেওঁ ডিউটি কৰিছিলে বা তেওঁ যিসমূহ স্থান ডিউটি কৰিছিলে তাৰে পৰা কোনো লোক আহি উপস্থিত হোৱা নাছিলে কিন্তু এদিন এগৰাকী SDPO আহিছিলে যিদিনা
কাজ আছিলে, কাজৰ আগদিনা তেখেতৰ এছ ডি পি অগৰাকী আহিয়ে আৰক্ষীৰ ভাষ্য লৈছিলে আৰু সেই ভাষ্য কিন্তু চি আই ডিলৈকে প্ৰেৰণ কৰিম বুলি কৈছিলে আৰু গোটেই বিষয়বস্তুটো চি আই ডিৰ পৰা এতিয়া কোনফালে হস্তান্তৰিত কৰিছিলে বা তেতিয়াই হস্তান্তৰ নকৰিলে, কিছুদিন পিছতহে সেই গোটেই কথাখিনি হস্তান্তৰ কৰিছিলে। চি আই ডি দল এতিয়ালৈকে এই স্থানত উপস্থিত নহলে, কিন্তু এছ ডি পি অৰ্থাৎ আৰক্ষী ছাব ডিভিজনেল পুলিচ অফিচাৰ যিগৰাকী কলিয়াবৰৰ ছাব ডিভিজনেল পুলিচ অফিচাৰ আছিলে তেখেত আৰু এগৰাকী এছ আই আহি উপস্থিত হৈছিলে আৰু তেখেতৰ মাতৃৰ পৰা কিছু ভাষ্য সংগ্ৰহ কৰিছিলে। কিন্তু চি আই ডিৰ দল আজিলৈকে উপস্থিত নহলে, তাৰে পৰৱৰ্তী পৰ্যায়ত চি বি আইলৈকে গোটেই গোচৰটো হস্তান্তৰ কৰা হ'ল আৰু চি বি আই দল আজি কিছু সময় পিছতে আহি এই স্থানত উপস্থিত হ'ব। মাতৃ ভাতৃ ইতিমধ্যে তেখেতসকলৰ বাবে অপেক্ষাৰত হৈ আছে, কাৰণ যদি আহি পায় তেতিয়াহ'লে তেখেতসকলৰ মনৰ বহু আৱেগ আছে বা যিখিনি কথা আছে গোটেইখিনি কথা তেখেতসকলে ইতিমধ্যে আহি পাইছে দলটো, আমি কিছু সময় পিছত এই দৃশ্য লাভ কৰিবলৈ সক্ষম হ'ম। হয় উৎপল, এই মুহূৰ্তত তেতিয়াহ'লে আমি আপোনাক ধন্যবাদ জনাইছো, ফোন যোগে আমি আপোনাৰ সৈতে সংযুক্ত হৈছিলো, কিছু সময় পিছতে আমি লাইভ ভিজুৱেলছ দেখুৱাম। ইতিমধ্যে আমাক উৎপলে ক'লে যে চি বি আই দল উপস্থিত হৈছে, জুনমণি ৰাভাৰ ঘৰত চি বি আই দল উপস্থিত হৈছে, এই মুহূৰ্তত উপস্থিত হৈছে। চি বি আই দলটো উপস্থিত হোৱাৰ পূৰ্বে তাত যিহেতু আৰক্ষীৰ লোক আছিল, গতিকে সকলোখিনি সহায় আগবঢ়াবৰ বাবে তাত আৰক্ষীৰ এটা দল আহি উপস্থিত হৈছে আৰু গতিকে কিছু সময় অপেক্ষা কৰিবলগীয়া হ'ল আৰু ঠিক সঠিক সময় যেনেধৰণে কোৱা হ'ল এতিয়া তাত উপস্থিত হৈছেহি চি বি আই দল। আমি পুনৰ এবাৰ কৈছো যে প্ৰথম অৱস্থাতে মাতৃয়ে যে চি আই ডি নহয় চি বি আইক দিব লাগে, গতিকে তেওঁৰ জীয়ৰী মৃত্যুৰ কথাটো তেওঁ সহজভাৱে কেতিয়াও ল'ব পৰা নাই, এগৰাকী মাতৃয়ে কেতিয়াও সহজভাৱে ল'ব নোৱাৰি, গতিকে তেওঁ ল'ব পৰা নাছিল। তেওঁ বহু অভিযোগ আনিছিল, বিশেষকৈ তেওঁৰ জুনমণি ৰাভাৰ যি বন্ধু আভাজ্যোতি ৰাভাৰ বিৰুদ্ধেও তেওঁ অভিযোগ আনিছিল, তেওঁ অচিগৰাকীৰ বিৰুদ্ধেও অভিযোগ আনিছিল, তেওঁ কেইবাগৰাকীও আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ আনিছিল। আজিলৈকে তেওঁ সুস্থিৰ হ'বই পৰা নাই, মাজতে তেওঁ যিহেতু যথেষ্টখিনি তেওঁ সেই সময়ছোৱাত ৰোগাক্ৰান্ত হৈ পৰিছিল, তেওঁ চিকিৎসালয়তো ভৰ্তি হ'বলগীয়া হৈছিল আৰু আজি তেওঁ যিহেতু তেওঁ বিচৰা মতে মুখ্যমন্ত্ৰীগৰাকীয়ে সেইখিনি কৰিলে, চি বি আইৰ হাতত হস্তান্তৰ কৰিলে, চি বি আইও ইতিমধ্যে নিজৰ হাতত লৈছে, লৈ চি বি আই কালিৰ দিনটোতে জখলা বন্ধাত উপস্থিত হৈছে, জখলা বন্ধাত উপস্থিত হৈ দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰিছে, চি আই ডি লোকক সাক্ষাৎ কৰিছে, তাৰোপৰি কেইবাগৰাকীও আৰক্ষী যাৰ যাৰ নাম ইতিমধ্যে উচ্চাৰিত হৈছে সেই আৰক্ষীৰ লোকসকলৰ সৈতে কথা পাতিছে, সোধা পোছা কৰিছে আৰু আজি সকলোতকৈ ডাঙৰ কথাটো হৈছে যে আজি চি বি আইৰ দলটো, চি বি আইৰ এটা টীম আহি উপস্থিত হৈছেহি, এই মুহূৰ্তত আহি উপস্থিত হৈছেহি জুনমণি ৰাভাৰ বাসগৃহত। আৰু এইখিনি চমু বাণিজ্যিক বিৰতি ল'ম, ইয়াৰ পিছতে আমি উৎপল হালৈৰ সৈতে পুনৰ সংযুক্ত হ'ম। Channels, 15 languages, 26 states, 1200 plus reporters, 67 plus crore viewers, India's largest news network, News18 Network. আমার মাটি আমার ট্র্যাক্টর কুমার 13 চলে জিয়াদা অচ্ছি কমাই কা ওয়াদা কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড। স্বাগতম বিৰতিৰ পাছত, বিৰতিলৈ যোৱাৰ পূৰ্বে আমি কৈছিলো যে জুনমণি ৰাভাৰ ঘৰত চি বি আইৰ দল উপস্থিত হৈছে আৰু ঘটনাৰ তদন্তৰ বাবে ইতিমধ্যে দলটো আহি উপস্থিত হৈছে। মহানগৰীৰ দক্ষিণগাঁওস্থিত তেওঁলোকৰ যি ঘৰ, সেই ঘৰত ইতিমধ্যে চি বি আইৰ দল উপস্থিত হৈছে। আমি এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাম, লগতে আমি জনাই যাম। ইতিমধ্যে আমি কৈছোৱেই যে চি বি আইৰ দল উপস্থিত হৈছে, লগতে এই গোটেই সমগ্ৰ বিষয়টো চি বি আইক যিহেতু হস্তান্তৰ কৰা হৈছে, ডি এছ পি মনিন্দৰৰ নেতৃত্বত চি বি আইৰ দল আহিছে। 12 দিন তেওঁলোক নগাঁৱত থাকিব, 3টাকৈ টীম জেৰা চলাব, অভিযুক্ত সকলো আৰক্ষী বিষয়াক, অভিযুক্ত নহয়
জেৰা চলাব যিসকলৰ বিৰুদ্ধে অভিযোগ আছে গতিকে সেই অভিযোগ কিমান প্ৰতিপন্ন হ'ব গতিকে তেওঁলোকৰ বিৰুদ্ধে যিটো অভিযোগ দিছিল মাতৃয়ে অভিযোগ দিছিল বা সমগ্ৰ বিষয়টো যেতিয়া চোৱা গৈছিলে যেতিয়া তেওঁলোকৰ অভিযোগৰ আঙুলি তেওঁলোকৰ ফালেই আহিছিল কাৰণ প্ৰথম কথা আভাজ্যোতি ৰাভাৰ প্ৰসংগ আহিছিল অচিগৰাকীৰ প্ৰসংগ আহিছিল নিশা এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত কিয় জুনমণি ৰাভাৰ বাসগৃহত উপস্থিত হৈছিলে গৈ আৰক্ষী বিষয়া কিয় ৰেইড চলাইছিল গতিকে বিভিন্ন ধৰণৰ কথাবোৰ আহি পৰিছিল যিবোৰ কথাৰ কোনো ধৰণৰ আচলতে ইমান বিসংগতিপূৰ্ণ কথা আছিলে যে ক'তো কোনো ধৰণৰ তাত জোৰা লগাব পৰা এটা অৱস্থালৈ অহা নাছিলে কিয় ঘটিছিল কিয় এনেকুৱা হৈছিল এনেকুৱা ধৰণৰ হাজাৰ প্ৰশ্ন উদ্ভাৱন হৈছিল যে কিয় হ'বলৈ পালে প্ৰথম কথা হৈছে দুৰ্ঘটনা তেওঁ ওলাই গৈছিল তেওঁ কলৈ গৈছিল ইমান নিশা তেওঁ ঘৰত কৈ থৈ গৈছিল তেওঁ আভাজ্যোতি ৰাভাৰ সৈতে আছে গতিকে আভাজ্যোতি ৰাভাৰ সৈতে থকাৰ পিছত তেওঁ সেই পথেৰে কিয় গ'ল তালৈ যোৱাৰ কথা আভাজ্যোতি ৰাভাই জানিছিল নে নাজানিছিল তেওঁ মাতৃক পোৱা নাছিল তাৰপিছত তেওঁ দুটা ফোন আছিল এটা ফোন পোৱা গৈছে তেওঁৰ ডিঙিৰ ফোনৰ চেইনডাল নাই তাৰপিছত ওলাল এজন প্ৰত্যক্ষদৰ্শী যাৰ কথাবোৰ বাৰু মিছা বুলি প্ৰতিপন্ন হ'ল কিন্তু যিয়ে নহওক হঠাৎ তেনেকুৱা ধৰণৰ কথাবোৰে সমগ্ৰ ঘটনা মূৰ সলাই পেলাইছিল তাৰপিছত ওলাইছিল হাছিনা বেগম হাছিনা বেগমে যিহেতু সেই সময়ছোৱাত হাছিনা বেগম সন্মুখলৈ আহিছিল তেওঁ সংবাদ মাধ্যমৰ সন্মুখলৈ আহিছিল আৰু সংবাদ মাধ্যমৰ সন্মুখত আহি তেওঁ এখন কলা সাম্ৰাজ্যৰ কথা কৈছিল য'ত নকল সোণ নকল টকাৰ কথা আহি পৰিছিল আৰু এই গোটেই প্ৰক্ৰিয়াটোৱে এনেকুৱা ধৰণে সলনি হৈ পৰিছিল যে বিভিন্ন দিশ উদঘাটন হৈছিল কিন্তু ওলোৱা নাছিল যে জুনমণি ৰাভাৰ প্ৰকৃততে এয়া দুৰ্ঘটনা আছিল নে তেওঁ কোনোবাই হত্যা কৰিছিল এই কথাখিনি কিন্তু ওলোৱা নাছিল যিয়ে নহওক চি বি আই এটা টীম আহি উপস্থিত হৈছে জুনমণি ৰাভাৰ বাসগৃহত এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে উৎপল হালৈ উৎপল পোনে পোনে আহিছো আপোনাৰ ওচৰলৈ কিছু সময় পূৰ্বে ইতিমধ্যে ছজনীয়া চি বি আই দল এটা ইতিমধ্যে আহি উপস্থিত হৈছে আৰু বুধবাৰৰ দিনটো দিল্লীৰ পৰা চি বি আই দলটো আহিছিলে আৰু স্থানীয় আৰক্ষীৰ যিসকল ইয়াতে লোক আছে ভগদত্তপুৰ আৰক্ষীয়ে বিশেষ তেখেতসকলক বেৰিকেডৰ ব্যৱস্থা কৰিছে ভিতৰ ভাগলৈকে সংবাদ মাধ্যমক যাবলৈ দিয়া হোৱা নাই আৰু ভিতৰ ভাগত মাতৃ ভাতৃ আৰু পৰিয়ালৰ অন্যান্য লোকসকলৰ লগত ইতিমধ্যে চি বি আয়ে তেখেতসকলৰ আলোচনা কৰি আছে বা কি কি তথ্য সংগ্ৰহ কৰে বা তেখেতসকলে কি কি তথ্য দিব পাৰে সেইসমূহ তেখেতসকলে যোগান ধৰিব মোৰ সতীৰ্থ দৃশ্য দেখুৱাব তিনিখন বিশেষ বাহন এখন আৰ্টিগা বাহন পিছফালে এখন ইনোভা বাহন তাৰে পিছত এখন বলেৰ' বাহন অৰ্থাৎ এই তিনিখন বাহনযোৰে ছজনীয়া এটা দল আহি উপস্থিত হৈছে আৰু এয়া হৈছে জুনমণিৰ বাসগৃহৰ পৰিৱেশ সতীৰ্থ দেখুৱাব বাহিৰত স্থানীয় আৰক্ষীৰ লোকসকল হস্তম হৈ আছে সংবাদ মাধ্যমৰ লোকসকল আছে আৰু ভিতৰ ভাগত ইতিমধ্যে লক কৰি দিয়া হৈছে যাতে কোনো লোকে ভিতৰ ভাগলৈকে যাব নোৱাৰে মাতৃ ভাতৃ আৰু অন্যান্য যিসকল লোক আছে তেখেতসকলৰ লগত আলোচনাত মিলিত হৈছে আৰু আলোচনাৰ অন্তত হয়তো যি যি নতুন তথ্য পায় সেই তথ্য তেখেতসকলে আনিব আৰু এইখিনিতে যদি কিছু তথ্য দি লওঁ যিহেতু যদি যোৱা 15 তাৰিখে ঘটনা সংঘটিত হৈছিলে 15 মে তাৰিখে আৰু আজি 16 জুন প্ৰায় এমাহ এদিন উকলি গ'ল এমাহ এদিনৰ অন্তত অৱশেষত চি বি আই দল আহি উপস্থিত হৈছিলে সমগ্ৰ অসমবাসীয়ে বিচাৰিছিলে যে যি এক উঠি অহা প্ৰতিভাৱান প্ৰতিভা আছিলে জুনমণি ৰাভা অসম আৰক্ষীৰ এগৰাকী হিয়াৰ আমঠু আছিলে উজ্জ্বল নক্ষত্ৰ আছিলে বিভিন্ন ক্ষেত্ৰত তেখেতৰ যি কাম কাজ আছিলে পাৰদৰ্শিতাৰে বিভিন্ন সময়ত বিভিন্নজনক তেখেতে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিলে তাৰে পৰৱৰ্তী পৰ্যায়ত যাতে আৰক্ষীয়ে যেতিয়া তেখেতে সেয়া হত্যাকাণ্ড আছিলে দুৰ্ঘটনা আছিলে নে মৃত্যু আছিলে বা আত্মহত্যা আছিলে এয়া কিন্তু আৰক্ষী তদন্তৰ পিছত আহি পৰলোৱা কথা আছিলে কিন্তু আৰক্ষীয়ে যিহেতু সেই তথ্য ভেদ কৰিব নোৱাৰিলে পৰৱৰ্তী পৰ্যায়ত চি আই ডিক তদন্ত দিয়া হ'ল যি সময়ত চি আই ডিক এই গোটেই তদন্ত দিয়া হৈছিলে সেই সময়ত কিন্তু চি আই ডিৰ কোনো লোকে আহি উপস্থিত নহ'লে মাতৃ ভাতৃৰ ভাষ্য সংগ্ৰহ নকৰিলে পৰৱৰ্তী পৰ্যায়ত এই ঘটনা চি বি আইলৈকে দিয়া হ'ল আৰু চি বি আই ইতিমধ্যে লাভলীনা কাটাৰী ডাঙৰীয়া আহিছে দিল্লীৰ পৰা আৰু বুধবাৰে তেখেতে আহি উপস্থিত হৈছিলে যোৱাকালিৰ দিনটোত অৰ্থাৎ বৃহস্পতিবাৰ দিনটোত নগাঁৱৰ বিভিন্ন স্থানত তেখেতে নিজে গৈ সোধপোছ কৰিছিলে আৰু এই যি হত্যাকাণ্ডই হওক বা আত্মহত্যাই হওক বা দুৰ্ঘটনাই হওক এই দুৰ্ঘটনাৰ পিছত বহু কথা পোহৰলৈকে আহিছিলে বিশেষকৈ নগাঁও আৰক্ষীত যি এক কলা বেহাৰ সাম্ৰাজ্য চলিছিলে সেই কথা পোহৰলৈ আহিছিলে আৰু জুনমণি ৰাভাৰ হত্যাকাণ্ড বা মৃত্যুকাণ্ড পিছতে বিশেষকৈ আৰক্ষীৰ ভিতৰচোৱাত বহু ৰদবদল হৈছিলে ডি চি পিক ৰদবদল কৰিছিলে এছ পিক ৰদবদল কৰিছিলে এক প্ৰকাৰ আৰক্ষীৰ যিগৰাকী আৰক্ষী অধীক্ষক আছে তেখেতৰ ৰিজাৰ্ভ ক্লজ কৰি দিয়া হৈছিলে আভাজ্যোতি ৰাভাক আটক কৰা হৈছিলে এক প্ৰকাৰ আৰক্ষীৰ ভিতৰচোৱাত যি ধৰণৰ কেলেংকাৰী চলি আছিলে এই গোটেই কথা কিন্তু পোহৰলৈ আহিছিলে আৰু তাৰ মাজতে কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব হাছিনাৰ কথা ক'ব লাগিব হাছিনায়ে ইয়াতে আকৌ জ্বলাজুৰি একোৰা ঘিউ ঢালি দিয়াৰ নিচিনা কথা কৈছিলে তেখেতে আৰক্ষীৰ ভিতৰচোৱাত যি ধৰণৰ ঘটনা সংঘটিত হৈছিলে সেই হাছিনাই গোটেই কথাখিনি পোহৰলৈকে আনিছিলে এক প্ৰকাৰ ক'ব পাৰি যে গোটেই পোহৰলৈ আনিছিলে জুনমণি ৰাভাই আৰু জুনমণি ৰাভাৰ যি কথা ক'বলৈ যাওঁ তেখেতে অসম আৰক্ষীৰ এগৰাকী সুৰক্ষা বিষয়া আছিলে তেখেতে এগৰাকী উজ্জ্বল নক্ষত্ৰ আছিলে আৰু চি বি আই দল আহি উপস্থিত হোৱাত হয়তো আমি কিছু সময় পিছত তেখেতৰ মাতৃ এতিয়া তাত যিহেতু তেওঁলোকৰ সৈতে হয়তো কথা পাতি আছে সমগ্ৰ ঘটনাটো বা সেই নিশা কি হৈছিলে জুনমণি ৰাভা কিমান সময়ত ওলাই গৈছিল জুনমণি ৰাভাই কিয় ফোনটো ৰিচিভ কৰাৰ পিছত তেওঁ কাৰ সৈতে থকাৰ কথা কৈছিলে এই গোটেই কথাখিনি হয়তো মাতৃৰ সৈতে তেওঁলোকে পাতি আছে যিবোৰ কথা ইতিমধ্যে মাতৃয়ে সংবাদ
সংবাদ মাধ্যমৰ আগত বহুবাৰ তেওঁ উল্লেখো কৰিছে আৰু সেই কথাৰ ভিত্তিত চি আই ডিয়ে তদন্ত কৰিছিল। চি আই ডিয়ে আভাজ্যোতি ৰাভাক বহুবাৰ সোধা পোছা কৰিছিল কিন্তু চি আই ডিয়ে এই তদন্ত কালচোৱাত তেওঁলোক আহি উপস্থিত হোৱা নাছিল, কিন্তু মাতৃ কাষলৈ বা জুনমণি ৰাভাৰ এই বাসগৃহত আহি উপস্থিত হোৱা নাছিল। চি বি আইক হস্তান্তৰ কৰা হ'ল। চি বি আই আজি দ্বিতীয়টো দিন আৰু এই দ্বিতীয়টো দিনত আহি ইতিমধ্যে তেওঁলোকৰ বাসগৃহত উপস্থিত হৈছে আৰু এক প্ৰকাৰ আমি কৈছোৱে যে মাতৃয়ে বিচাৰিছিলে যে সমগ্ৰ ঘটনাটো চি বি আই তদন্ত কৰক আৰু সেই মৰ্মে আগবাঢ়িছে। যদি আমি এই মুহূৰ্তত কওঁ তেতিয়াহ'লে সকলোৱে এটা কথাই বিচাৰিব উৎপল যে সমগ্ৰ ঘটনাটোৰ তদন্ত সঠিক দিশত যাওক, কাৰণ কিয় এই গোটেই ঘটনাটোৰ পিছত কিন্তু এক প্ৰকাৰ এটা কথা নিশ্চিত হৈছিলে যে এখন এনেকুৱা ধৰণৰ সাম্ৰাজ্য আছে যাৰ সৈতে জুনমণি ৰাভা বুলি নহয় প্ৰত্যেকগৰাকী আৰক্ষীয়ে কোনোবাই যদি অভিযানো চলাইছে, কোনোবাই হয়তো সেই বেয়া দিশসমূহ উন্মোচন কৰিবলৈ চেষ্টাও কৰিছে আৰু এতিয়ালৈকে যদি আমি চাওঁ ইয়াৰ পৰৱৰ্তী সময়ত যিহেতু এতিয়া আৰক্ষীৰ ৰদবদলৰ কথাও আহি পৰিছে, এই ঘটনাটোৰ পিছতে কিন্তু ডিজিপিগৰাকীয়ে সিদ্ধান্ত লৈছিলে, সিদ্ধান্তত উপনীত হৈছিলে যে বহু বছৰ, তিনি বছৰতকৈ অধিক কাল এগৰাকী আৰক্ষী বিষয়া এখন থানাত থাকিব নোৱাৰিব। অৰ্থাৎ সমগ্ৰ কথাখিনিয়ে কিন্তু গোটেই বিভাগ এটাক এক প্ৰকাৰ সেই এটা কথা যদি আমি এটা শব্দ যদি কওঁ এটা বিভাগ কিন্তু প্ৰায়খিনি সলনি হৈ পৰিবলগীয়া হৈছিলে। গতিকে এতিয়া আপুনি যিখিনি খবৰ আমাক জনাইছে যিহেতু চি বি আই এটা টীম তাত উপস্থিত হৈছে, গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব নিশ্চয় উৎপল, তেওঁলোকে নিশ্চয় ভিতৰ ভাগত সোধা পোছা কৰি আছে। আপুনি লাইভত আছে হয় চাওক, এই গোটেই কথাখিনি যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব ডিজিপিগৰাকীয়ে প্ৰথমতে যেতিয়া লখিমপুৰৰ নৱনিযুক্ত এগৰাকী পূৰ্বৰ যি এছ পি আছিলে নগাঁৱৰ, সেই এছ পিগৰাকীক লখিমপুৰলৈকে পঠোৱা হ'ল আৰু তেতিয়া তাৰে পৰৱৰ্তী পৰ্যায়তে সোণৰ ব্যৱহাৰ কৰা, নকল নোটৰ ব্যৱহাৰ কৰা এক প্ৰকাৰ উজান হৈছিলে। একেটা দিনতে 52 জনতকৈ অধিক অপৰাধীয়ে এক প্ৰকাৰ চাৰেণ্ডাৰ কৰিলে, অৰ্থাৎ আত্মসমৰ্পণ কৰিলে। অৰ্থাৎ কি ধৰণে এটা ৰেকেট গঢ়ি উঠিছিলে, বৃহৎ নেক্সাচ অসমৰ লখিমপুৰ আৰু নগাঁৱত চলি আছিলে, সেই কথাই কিন্তু প্ৰতীয়মান কৰিছিলে। পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায়, আজি এটা ডিজিপিগৰাকীয়ে বিশেষ নিৰ্দেশনা দিছে যে 3 বছৰতকৈ অধিক কাল সেয়া লাগিলে হোমগাৰ্ডেই হওক, কনিষ্টবলেই হওক বা অন্যান্য এছ আই পৰ্যায়ে হওক বা অচিয়ক যদি একে স্থানতে আছে তেতিয়াহ'লে তেখেতসকলক ৰদবদল কৰিব লাগে। কিন্তু নগাঁৱৰ ঘটনা কিন্তু কিছুতে কিন্তু এই ধৰণৰ কথা পৰলৈকে আহিছিলে। বিশেষকৈ জুনমণি ৰাভা দুৰ্ঘটনা সংঘটিত হোৱাৰ দিনা যিগৰাকী অচিৰ কথা কোৱা হৈছে, ৰাজবংশী উপাধিৰ, তেখেতক ৰিজাৰ্ভ ক্লোজ কৰি দিয়া হৈছে। তেখেতে সেইদিনা নিশা পিয়াজ আৰু চালক নোহোৱাকৈ কিয় ৰাজপথত ঘূৰি ফুৰিছিলে, এই ধৰণৰ তথ্যসমূহ এতিয়া চি বি আইৰ জেৰাত পোহৰলৈকে আহিবনে সেয়া কিন্তু সকলোৰে চকু থাকিব। আৰু প্ৰকৃততে জুনমণি ৰাভা দুৰ্ঘটনাত পতিত হৈছিলে নে হত্যাকাণ্ড হৈছে নে আত্মহত্যা হৈছে এয়া কিন্তু তদন্তৰ আওতালৈকে আহিব। আৰু এইখিনিতে যে এটা বিশেষ তথ্য কৈ লওঁ পাপৰি আপোনাৰ জৰিয়তে দি, বিশেষকৈ যিখন উত্তৰ প্ৰদেশৰ বাহন আছিলে সেই বাহনখনৰ চালকগৰাকীক লগে লগে বেইল দি যাব দিয়া হৈছিলে, 3টা দিন পিছতহে তেখেতক কৰায়ত্ব কৰা হৈছিলে। এই তাতো কিন্তু কৰবাখিনি কিন্তু এটা কিন্তু আছে, সেই কথা কিন্তু এই কথাৰ পৰা অনুমান কৰিব পাৰি। আৰু হাছিনাই যিহেতু গোটেই কথাখিনি আগৰে পৰা কৈ আহিছিলে যে নকল সোণ আছে, নকল নোটৰ ব্যৱহাৰ চলি আছে, এই কথাই কিন্তু বহুখিনি কথা প্ৰত্যয়মান কৰিছে। আৰু চি বি আই দলটোৱে এতিয়া মাতৃ ভাতৃ আৰু ইগৰাকীৰে যিগৰাকী ওচৰ চুবুৰীয়া আছে, বিশেষকৈ আৰম্ভণি দিনৰ পৰা লাগি আছিলে, তেখেতৰ লগত ইতিমধ্যে সোধপোছ বা তেখেতক ইতিমধ্যে তেখেতসকলৰ যি তথ্য আছে বা যি তথ্য যদি দিব আছে, বিশেষকৈ জুনমণি ৰাভাৰ সেইদিনা দুৰ্ঘটনা হোৱা সময়ৰ পৰা এটা মোবাইল ফোন হেৰাই আছে, এতিয়ালৈকে সেই মোবাইল ফোন উপলব্ধ হোৱা নাই, সমান্তৰালভাৱে এডাল সোণৰ চেইন পোৱা নাই আৰু মানি বেগটো এতিয়ালৈকে তেখেতসকলে লাভ কৰা নাই। অৰ্থাৎ মানি বেগ, সোণৰ চেইন আৰু মোবাইল এটা ক'ত আছে, এই চি বি আই দলে সঠিক তদন্ত কৰি সেইখিনি সামগ্ৰী উলিয়াব পাৰিবনে সেয়া কিন্তু সকলোৰে দৃষ্টি নিবদ্ধ থাকিব। সমান্তৰালভাৱে এইখিনিতে আমি উল্লেখ কৰিলোঁ যিহেতু জুনমণি ৰাভাৰ মৃত্যুৰ পিছৰে পৰা আমি প্ৰতিটো নিনাই ইয়াতে আছিলোঁ আৰু ইয়াৰ পৰা বাতৰি পৰিৱেশন কৰি গৈছিলোঁ। বিগত 15টা দিনত কোনো নগাঁৱৰ পৰা আৰক্ষীৰ লোক অহা দেখিবলৈ পোৱা নগ'ল, কিন্তু তাৰ মাজতে চি আই ডি দল কোনো নাহিলে, আজি চি বি আই দল আহিছিলে। কিন্তু এছ ডি পি অ' অৰ্থাৎ যেতিয়া মাতৃগৰাকীয়ে তেওঁ নগাঁৱলৈকে গৈ এখন এফ আই আৰ দাখিল কৰিছিলে, কলিয়াবৰৰ এছ ডি পি অ' গৰাকী আহি উপস্থিত হৈছিলে আৰু মাতৃৰ ভাষ্য সংগ্ৰহ কৰিছিলে, সেইখিনিতে কিন্তু আৰক্ষীৰ যিধৰণৰ তদন্ত আছিলে তদন্ত সেইখিনিতে শেষ পৰ্যায়ত কৰি দিছিলে। পৰৱৰ্তী পৰ্যায়ত চি আই ডিক দিয়া হ'ল, চি আই ডিৰ কোনো লোক আজি এমাহ পৰ্যন্ত তেখেতসকলৰ বাসগৃহত আহি উপস্থিত নহ'ল। চি বি আইক গোটেই গোচৰটো হস্তান্তৰ কৰা হ'ল আৰু চি বি আইৰ লোক আজি আহি উপস্থিত হ'ল। বুধবাৰৰ দিনটো দিল্লীৰ পৰা চি বি আইৰ এটা সজাতি দল আহিছিলে 12 জনীয়া, সজাতি দলটোৰ আহি যোৱাকালিৰ দিনটো যদি চোৱা যায় নগাঁৱৰ বিভিন্ন অঞ্চলত তেখেতসকলে বাহৰ পাতি অভিযান চলাইছিলে আৰু ক'ত কি ধৰণৰ তথ্য লাগে সেই সকলো তথ্য সংগ্ৰহ কৰিছিলে। আৰু আজি দ্বিতীয় দিনটো ইতিমধ্যে স্থান উপস্থিত আছে, আমি আৰু কিছু সময় অপেক্ষা কৰিবই লাগিব। চি বি আইৰ এটা টীম যিটো ভিতৰত আছে, গতিকে ওলাই অহাৰ পিছত হয়তো আপোনালোকে কিবা সুধিবলৈ চেষ্টা কৰিব, গতিকে আমি লাইভত দেখুৱাবলৈ চেষ্টা কৰিম। আমাৰ হাতত আৰু কিছু সময় আছে, আমি আৰু ইয়াৰ পিছত এটা বিৰতিও ল'ব লাগিব, কিন্তু তথাপিতো মই আপোনাৰ সৈতে আৰু কেইটামান কথা পাতিব বিচাৰিছোঁ। কাৰণ জুনমণি ৰাভাৰ যিটো প্ৰসংগ আছিল, এতিয়ালৈকে যদি চোৱা যায় তাত কিন্তু গোটেই কথাখিনি কেৱল সন্দেহৰ আঙুলিয়া, প্ৰত্যেকটো কথাতে সন্দেহ। কাৰণ সেই যিখন ট্ৰাক
সেই ট্ৰাকৰ ড্ৰাইভাৰ সোধা পোছা কৰি ওলাই যাবলৈ দিয়া হ'ল, তেওঁক যাবলৈ দিয়া হ'ল, তিনিদিনৰ পিছত তেওঁ আহি চাৰেণ্ডাৰ কৰিছিলহি। তাৰোপৰি হঠাৎ নালিয়া নামৰ এজন ব্যক্তিৰ আৱিৰ্ভাৱ, যি ক'লে মই প্ৰত্যক্ষ কৰিছোঁ ঘটনাটো এনেকৈ ঘটিছে, গাড়ীৰ পৰা এনেকৈ মানুহ ওলাই গৈছে, হঠাৎ নালিয়াৰ আৱিৰ্ভাৱ, হঠাৎ এটা ফোন, এটা অডিঅ' আপোনাৰ মনত আছে নিশ্চয়, সেই অডিঅ'টোত বিস্তৃতভাৱে কোৱা হৈছিলে যে তাইক হত্যা কৰিছে জানো, কাৰণ এনেকুৱা হৈছে তেনেকুৱা হৈছে বা কেনেকুৱা সেই সময়ছোৱাত কি কি ঘটিছিল, পৰৱৰ্তী সময়ত সেই গোটেই কথাবোৰ এক প্ৰকাৰ কি হ'ল যে এটা মনৰ ভাব বুলি কোনোবাই যদি ক'লে কাৰোবাৰ কথাৰ কোনো প্ৰমাণেই পোৱা নগ'লে, গতিকে গোটেই কথাখিনি ইমান বেছি এটা ৰহস্যৰ মাজত সোমাই পৰিল। কিন্তু এই গোটেই ৰহস্যটো এতিয়া যদি উৰ পৰে একমাত্ৰ চি বি আইৰ দ্বাৰাই উৰ পেলাব পাৰিব। কিন্তু এখন কলা সাম্ৰাজ্য উলিয়াই থৈ গ'ল য'ত নকল সোণৰ বেহা চলে, য'ত নকল টকা আছে, নকল টকাৰ বেহা চলে, গতিকে এখন অন্তত কলা সাম্ৰাজ্য যি দেখুৱাই থৈ গ'ল জুনমণি ৰাভাই। যদি আমি কওঁ এই গোটেই ঘটনাটোৰ পিছত অকল এটাই তাত কাম হৈছে যে এই গোটেই এখন কলা সাম্ৰাজ্য চকুৰ আগত আহিল, লখিমপুৰত তাত এনেকুৱা ধৰণৰ কথাবোৰ হৈ থাকে, তাত এটা ডাঙৰ ব্যৱসায় আছে, কলা ব্যৱসায় আছে, আৰু এই কলা ব্যৱসায়ত কোন কোন আৰক্ষীয়ে প্ৰশ্ৰয় দিছে সেই কথাবোৰ কিন্তু উন্মোচিত হ'ল, তাত লখিমপুৰতে হওক বা নগাঁৱতে যে নহওক। উৎপল, বিৰতিৰ সময় হৈছে, আমি কথা পাতি যাম, আপুনিও নিশ্চয় তাত থাকিব, গতিকে আমি পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে সংযুক্ত হ'ম। চি বি আই টীমটো যিহেতু ভিতৰত আছে, আমি পাছত সংযুক্ত হৈ আপোনাৰ পৰা আৰু অধিক খবৰ লাভ কৰিম। চমু বাণিজ্যিক বিৰতি লৈছো, উভতি আহিম আৰু বহু খবৰৰ সৈতে।